Oi. Yours faithfully hobone your faithfully. Yours. Then hello question. An elephant ne elephant. An elephant. Vowels. A. IOU. President of India. Rupati Murmu. ISRO full form. Indian Space Research Organization. Bah. ইহঁতে দেখোন বহুত উন্নতি কৰিছে কৰিবইতো আমাৰ প্ৰগতিশীল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত যোৱা দুটা বছৰে অসম চৰকাৰে গুণোৎসৱ সফলতাৰে পালন কৰি আহিছে শিক্ষা খণ্ডলৈ নতুন উত্তৰ জোৱাৰ আছে এবাৰ আমাৰ স্কুলত গুণোৎসৱ পাতিব নহয় হয় নেকি হয় অহা তিনি জানুৱাৰীৰ পৰা আঠ ফেব্ৰুৱাৰীলৈ তিনিটা পৰ্যায়ত গুণোৎসৱ তিনি চাৰি পাঁচ ছয় জানুৱাৰীত বাৰখন জিলাত প্ৰথম পৰ্যায়ৰ মূল্যায়ন ন দহ এঘাৰ বাৰ জানুৱাৰীত তেৰখন জিলাত দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ দহখন জিলাত তৃতীয় পৰ্যায়ৰ গুণোৎসৱ পাঁচ ছয় সাত আৰু আঠ ফেব্ৰুৱাৰীত শিক্ষাৰ মান উন্নয়নেৰে জ্ঞান অন্বেষণ